স্বাগতম যুক্তি যুদ্ধলৈ স্বাগতম জানাইছো মই দীক্ষিত শর্মা বটদ্রবাত উচ্ছেদ চলিছে আজি পুৱা 6 বজাৰ প্ৰায় উচ্ছেদ চলা হৈছে উচ্ছেদ চলিল বটদ্রবাৰ বিভিন্ন স্থানত নিখাৰ পৰাই আৰক্ষী বাহিনী হস্তম হৈ থাকিলে উচ্ছেদ আৰম্ভ হল আৰু এতিয়া প্ৰায় 200 বিঘাতকৈ অধিক ভূমি উচ্ছেদ কৰা হৈছে বা বেদখল মুক্ত কৰা হৈছে বুলি দাবী কৰা হৈছে তাৰ সমান্তৰালকৈ ৰাজনীতি আৰম্ভ হৈছে মুছলমান সমাজক টার্গেট কৰি লোৱাৰ অভিযোগ বটদ্রবাৰ উচ্ছেদৰ প্ৰসংগত আৰু এই বিষয়ে কথা পাতিবলৈ বৰ্তমান মোৰ লগত চাৰিজনকৈ অতিথি উপস্থিত আছে সুৰঞ্জন দত্ত আছে মই আপোনাক স্বাগতম জনাইছোঁ বিজেপিৰ আছে জয়ন্ত গোস্বামী আপোনাক স্বাগতম জনাইছোঁ ইমতিয়াজ হুছেইন আছে আমসুৰ আপোনাক স্বাগতম জনাইছোঁ আৰু AIDFৰ মুখপাত্ৰ আছে সম্পক কলিতা মোৰ সৈতে সংযুক্ত হৈছে কঠিয়াতলিৰ পৰা সম্পক কলিতা আপোনাকো স্বাগতম জনাইছোঁ আৰু প্ৰথম বিজেপিৰ বিৰুদ্ধে অভিযোগ কি অভিযোগ দিয়া হৈছে আমাৰ হাতত এজন ব্যক্তিৰ মন্তব্য আহি পৰিছে প্ৰথমে তেওঁ কি কৈছে সেই মন্তব্যটো প্ৰথমে আগবঢ়াইছে আপোনালোকলৈ দেখা পাইছো উচ্ছেদৰ প্ৰসংগত কি মন্তব্য আগবঢ়ালে দেখা পাইছো এই চৰকাৰখন গঠন হোৱাৰ পিছতেই আমাৰ মানুহখিনিক বিশেষকৈ মুছলমান মানুহখিনিক নিহা কৰাৰ যি ষড়যন্ত্ৰ এই ষড়যন্ত্ৰত আমি দীক্ষাৰ দিছোঁ আমি গৰিহণা দিছোঁ আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ আপুনি যেনেকৈ কয় ভাৰতবৰ্ষৰ 5খন ৰাজ্যৰ ভিতৰত অসমখন এখন ৰাজ্য কৰিব উন্নত হিচাপে ৰাজ্য কৰিব যদি আপুনি সঁচা অৰ্থত অসমখন উন্নত কৰিব বিচাৰে তেনেহ'লে আপুনি এনেকুৱা শীতকালীন অৱস্থাত এনে এটা জনগোষ্ঠীক নিহে কৰাৰ যি ষড়যন্ত্ৰ কৰিছে কোনো পৰ্যায়ে আপুনি সফল হ'ব নোৱাৰিব অন্যথা আপুনি এই মানুহখিনিৰ অভিশাপ টানিছে আপুনি অন্যায় কৰিছে অত্যাচাৰ কৰিছে আৰু বিশেষকৈ এই অসমত জানুৱাৰ জীৱ জন্তুৰ সন্মান আছে জীৱ জন্তুৰ নিৰাপত্তা আছে কিন্তু আমাৰ মুছলমান মানুহৰ নিৰাপত্তা নাই আমি দেখা পাইছোঁ জীৱ জন্তুৰ নামত কোটি কোটি টকা ব্যয় খৰচ কৰি তেওঁলোকৰ নিৰাপত্তাৰ কাৰণে সুৰক্ষা দিয়ে কিন্তু আমাৰ মুছলমান মন্তব্যটো আমি শুনিলোঁ এই মন্তব্যটো আমি শুনিলোঁ ইয়াত কোৱা হৈছে যে জীৱ জন্তুৰ জীৱনৰো মূল্য আছে পশু বা যিসকল জীৱ জন্তু আছে তেওঁলোকৰ জীৱনৰ মূল্য আছে কিন্তু মুছলমান সমাজ অসুৰক্ষিত বুলি এই অভিযোগ উত্থাপন হৈছে মই জয়ন্ত গোস্বামী অপেনিং ৰিমাৰ্ক আপোনাৰ পৰা লৈছোঁ যে আপোনালোকৰ বিৰুদ্ধে অভিযোগ যে এই যি উচ্ছেদ আছে কেৱল উচ্ছেদৰ অন্তৰালটোৰ উদ্দেশ্য হ'ল মুছলমান সমাজ হয় নেকি চাওক আজি দুটা স্থানত উচ্ছেদ হৈছে এটা হৈছে নগাঁও জিলাৰ ঢিংমৌজাৰ অন্তৰ্গত শান্তিজান যি হাজং গাঁও সেই অঞ্চলত উচ্ছেদ হৈছে আৰু একেটা সময়তে আজি যদি চায় তেতিয়াহ'লে শিৱসাগৰ জিলাৰ যি ৰেলৱে ভূমি শিৱসাগৰ নগৰৰ মাজবজীয়াত ৰেলৱে ভূমি দখল কৰা লোকসকলকো উচ্ছেদ কৰা হৈছে কিন্তু দুয়োটা উচ্ছেদ স্থানতে প্ৰশাসনে আগতীয়াকৈ নটিচ দিছে নটিচ দিয়াৰ পিছতে তাত প্ৰশাসনে একেদিন কুচকাবাজ কৰিছে আৰু কুচকাবাজ কৰাৰ পিছত নিজে নিজে তাৰ পৰা যিসকল অবৈধ দখলকাৰী তেওঁলোকে তাৰ পৰা আঁতৰি গৈছে ক'তো একো সংঘাত হোৱা নাই কোনো ধৰণৰ একো প্ৰশাসনৰ ফালৰ পৰা কোনো ধৰণৰ মানে ষ্ট্ৰিক্ট একশ্যন ল'ব লগা হোৱা নাই সুন্দৰভাৱে গোটেই পৰিৱেশটোত গৈছে গতিকে যেতিয়া উচ্ছেদ আজি 1000মান বিঘা মাটি ইতিমধ্যে তাত ক্লিয়াৰ হৈছে আৰু শিৱসাগৰতো সেইধৰণে ৰেলৱেৰ একাংশ ভূমি তাত ক্লিয়াৰ হৈছে গতিকে এইধৰণে যি চৰকাৰী ভূমিৰ ওপৰত যিসকল বেদখলকাৰী অবৈধভাৱে যিসকলে দখল কৰিছে তেওঁলোকে উচ্ছেদ কৰা এটা আইনসন্মতভাৱে আইনসংগতভাৱে চৰকাৰে উচ্ছেদ কৰিছে আৰু যোৱা সময়ছোৱাত আইনসন্মতভাৱে নগাঁৱত হৈছে শিৱসাগৰত হৈছে মই ইমতিয়াজ হুছেইন আপোনাৰ প্ৰতিক্ৰিয়া আপোনালোকে কি কয় তেওঁলোকে কৈছে যে আইনসংগতভাৱে হৈছে ইয়াত কোনো টাৰ্গেট কৰি লোৱা হোৱা নাই আমসুৰ স্থিতি কি কোনোবাই বেদখল কৰিছে বেদখল মুক্ত কৰিব লাগিব আজি যদি মোৰ মন যায় জি এছ ৰোডৰ মাজমজিয়াত বা ফুটপাথৰ ওপৰত মই ঘৰ এটা বনাই থাকিব নোৱাৰোঁ সেই হিচাপত চাব গ'লে যদি ৰেলৱে কলনীত ক'ৰবাত উচ্ছেদ হৈছে সেইখিনিও চাব লাগিব তেওঁলোক কিমান দিন আগৰ পৰা তাত গৈ বহি আছে হয়তো চহৰ নগৰৰ কোনোবাই সুবিধা ল'বলৈ ওচৰৰ গাঁৱতে তেওঁলোকৰ ঘৰ আছে কিন্তু আহি কাৰণে ৰেলৱে কলনীত কোনোবাই বহি লৈছিল কিন্তু ইয়াত অলপ দেখাত কথাখিনি বেলেগ আপোনালোকৰ টাইম ইটৰতেই বিভিন্ন মই নিউজ দেখা পাইছোঁ বিভিন্ন হৃদয় বিদাৰক কিছুমান ভিডিঅ' দেখা পোৱা গৈছে তাত মানুহৰ মন্তব্য আছে তাত মানুহে কৈছে যে প্ৰায় 50 বছৰ ধৰি সেই জেগাত বহি আছে কিছুমানে কৈছে 40-45 বছৰ ধৰি সেই জেগাত বহি আছে তেওঁলোকে তাত বিয়া বাৰু কৰিছে তেওঁলোকৰ ল'ৰা ছোৱালী আহি ডাঙৰ হৈছে সেই জেগাতে তেওঁলোকে নাতি দেখা পাইছে তেনেস্থলত সেইখিনি মানুহক তাৰ পৰা যেতিয়া উচ্ছেদ কৰি দিলে সেইখিনি মানুহ নিৰুপায় কিন্তু তেওঁলোক সঁচাই জীৱ জন্তুৰ নিচিনা কিন্তু এতিয়া জীৱন নিৰ্বাহ কৰিব লাগিব তেওঁলোকৰ কোনো বেলেগ জেগাত ঘৰ নাই গাঁৱত ঘৰ নাই আজি শিৱসাগৰ ৰেলৱে কলনীত যদি কাৰোবাৰ ঘৰখন উচ্ছেদ কৰি দিয়া হৈছে মষ্ট প্ৰবেবলি দিয়াৰ 99% চান্সেছ যে তেওঁলোকৰ আৰু ওচৰতে গাঁও এখনত ক'ৰবাত ঘৰ আছে কিন্তু এইসকলৰ
ঘরে এইখন আছিল কোনোবাই যদি চল্লিশ পঞ্চাশ বছর ধরে এটা জায়গা থিতাপি লাগে তারপর আমি অনুমান করবই লাগবে যে সেইখিনিয়ে ভূমি আছিল সেইটো বেলেগ কথা টেকনিক্যালি কোবা না কোবা যাওয়া চল্লিশ পঞ্চাশ বছর ধরে দিয়া নহল ইমতিয়াজ হোসেন সুরঞ্জন দত্ত আপনি কি কব ইমতিয়াজ হোসেনে কৈছে যে গ্যারেন্টি দি কৈছে যে শিবসাগর যে উচ্ছেদ হয়েছে তাত তেওঁলোকৰ ওচৰে পাজৰে মাটি কোবাত থাকিব পাৰে ঘৰ থাকিব পাৰে কিন্তু বটদ্ৰবাত যি উচ্ছেদ হৈছে তেওঁলোকৰ আৰু মাটি নাই চল্লিশ পঞ্চাশ বছৰ ধৰি তাত আছে আৰু ইয়াত টাৰ্গেটেড মোৰ যদি ভুল হোৱা নাই এটা টাৰ্গেটেড মানে সম্পূৰ্ণৰূপে চৰকাৰে এটা টাৰ্গেট লোৱা বুলি তেওঁলোকে এটা অভিযোগ উত্থাপন কৰিছে হয় আচ্ছা চাব বেদখলকাৰী বেদখলকাৰীয়ে তাতে হিন্দু মুছলমান বুলি কথা নাই আৰু আমাৰে বিড়ম্বনা এই যে এটা ইমতিয়াজ ডাঙৰীয়া যিটো কথা কৈ গ'ল যে মানৱীয়তাৰ দৃষ্টিৰে কি ধৰণৰ তেওঁলোকৰ কষ্ট মনোকষ্ট হৈছে বুলি চাবলৈ দিলে এই দিগেন বৰা আৰু আজি যাৰ যাৰ নাম ওলাই আছে বটদ্ৰৱাৰ কথাই কওঁ গৌতম বৰাৰ নাম ওলাই আছে তেখেতলোকে সেই মানৱীয়তাৰ দিওঁতে দিওঁতে আজি এই অৱস্থা হৈছে অসমটো আৰৱ নহয় নহয় আৰু এটা আপুনি কথা চাব লামডিঙত আপোনাৰ অবৈধ বেদখলকাৰী কৰিছে তাততো আপোনাৰ কাৰ্বি মানুহ কৈছে হাজং মানুহ উচ্ছেদ হৈছে সেইটো সময়তো আমাৰ মানুহখিনিয়েতো ক'তো চিঞৰবাস কৰা নাছিলে হিন্দু মেজৰিটি মানে দখলকাৰী দখলকাৰীয়ে মুছলমান এতিয়া আপোনালোকে অপেনিং ৰিমাৰ্কত যিজন মানুহৰ কথা ক'লে মুছলমানক গৰু ছাগল কি জন্তুৰ নিচিনা ব্যৱহাৰ কৰা আৰে ভাই তোমালোকে সত্ৰ মাটি বেদখল কৰিছা চৰকাৰী মাটি বেদখল কৰিছা বেদখলকাৰী তাতে কিয় মুছলমানৰ কথা আহিছে হিন্দু মানুহ আজি শিৱসাগৰত যি যি হৈছে আপোনালোকে চাওক না তাতো হিন্দু মানুহ হয় যিখিনি বেদখলকাৰী উচ্ছেদ হৈছে আমিতো মাত মতা নাই নহয় তেওঁলোকৰ কাৰণে আৰু এটা মই চৰকাৰৰ এইটো কথা মই খুব ভাল পাইছোঁ এজন অসমীয়া অসমভাষী হিচাপে এটা হিন্দু মুছলিম মুছলমান বুলি কথা নাই একদম ষ্ট্ৰেট ফৰৱাৰ্ড কথা দখলকাৰী উচ্ছেদ হ'ব লাগে আৰু যি যি নিয়ম আছে চৰকাৰৰ যদি তেনেকুৱা প্ৰক্ৰিয়া আছে আৰু তাতোতকৈ ডাঙৰ কথা অসমত মই ভাৰতবৰ্ষ বাকী বাদ দিওঁ অসমত মুছলমান মুছলমান বুলি যে ইমান তেওঁলোকৰ প্ৰতি দয়া উপজিছে মুছলমান সমাজৰ ইমান ডাঙৰ ডাঙৰ অনুষ্ঠান আছে তেওঁলোকৰ ৱাকাফ বৰ্ডৰ ইমান সম্পত্তি আছে তাতে তেওঁলোকক এষ্টাব্লিছ কৰক ইমান যদি দৰদ লাগিছে কিন্তু সেইবুলি সত্ৰৰ মাটি বেদখল কৰিব মন্ত্ৰীৰ মাটি বেদখল কৰিব তাৰপাছত তেওঁলোকৰ কাৰণে আমি সমগ্ৰ অসমীয়া সমাজে চিম্পেথি লৈ লৈ তেওঁলোকে বুক চুকত থাকি বুকত গুৰিওৱা মানুহটো আজি এতিয়া আমি চিম্পেথি যদি দেখাওঁ ৱাকাফ বৰ্ডৰ ইমান সম্পত্তি আছে তেওঁলোকক ৰাখক আৰু যদি চৰকাৰী প্ৰক্ৰিয়াত তেওঁলোকে এতিয়া গৰু খুটিৰ কথা ক'লে গৰু খুটিত উচ্ছেদ কৰিলে এজন এজন মানুহৰ নামত তিনিশ চাৰিশ বিঘা মাটি আজি বটদ্ৰৱাত যিখন যিডোখৰ জেগাত উচ্ছেদ হৈছে জামাই বস্তি তেওঁলোকৰ কনচেপ্ট কি কাৰণে জামাই বস্তি হ'ল গম পায় নগাঁৱৰ আৰক্ষী অধীক্ষক ডাঙৰীয়ানীয়ে তেখেতে কৈছে তাত বিয়া হ'লে তেওঁলোকৰ প্ৰক্ৰিয়াটো চাবা দখলৰ প্ৰক্ৰিয়াটো কি ধৰণে মাটি বেদখল কৰে ছোৱালী বিয়া কৰাব তাতে জোঁৱাই থাকিব জোঁৱাইক দহ বিঘাকৈ মাটি দিব বা কেইবিঘাকৈ দিব আৰু সেইটো কাৰণে সেই অঞ্চলটোৰ নামে জোঁৱাই বস্তি হৈছে এইটো অসমৰ পৰম্পৰা নেকি ঠিক আছে মই ইমতিয়াজ হোসেনৰ আৰু ক'বলগীয়া আছে প্ৰতিক্ৰিয়া ল'লে প্ৰতিক্ৰিয়া কি কব সুৰঞ্জন দত্তৰ ওপৰত কি কব চাওক ইয়াত প্ৰথম কথা হ'ল যে অসম আৰৱ নহয় আৰৱ ক'ৰ পৰা আহিছে এইখিনি মানুহ আৰৱৰ মানুহ নেকি আৰবৰ মানুহৰ লগত তেওঁলোকৰ ক'ৰবাত তেওঁলোকৰ মিল খায় নেকি আৰবৰ মানুহৰ সাজ পোছাক তেওঁলোকে পিন্ধে নে আৰবৰ খাদ্য তেওঁলোকে ইয়াত খায় তেওঁলোকৰ সংস্কৃতি নে আৰবীয়ান হয় এইবিলাক বুৰ্খা পিন্ধিব নালাগে না নহয় গোটেই মানুহবোৰ তেনেকুৱা হৈছে আৰে বুৰ্খা আৰু হেৰিৰ লগত ক'লে আপোনালোকে চব বস্তু সাম্প্ৰদায়িকতাৰ ফালে যদি ঠেলি দিয়ে নহয় আপোনালোকে আৰবীয়ান কালচাৰ বেলেগ বেদখলকাৰী মুছলমান হৈ যায় কালচাৰ বেলেগ বস্তু ধৰ্ম বেলেগ বস্তু টানিছে আপুনি কালচাৰ বেলেগ বস্তু ধৰ্ম বেলেগ বস্তু বেদখলকাৰী বুলি কৈ আছো না কালচাৰ বেলেগ বস্তু বেদখলকাৰী কৈ আছো বেদখলকাৰী বেদখলকাৰী নহয় নহয় শুনক যদি বেদখল মুক্তই কৰিব আছে সোণাই ৰূপাই অভয়াৰণ্যখন কিয় আপোনালোকে বেদখল মুক্ত নকৰে সব প্ৰক্ৰিয়া চলি আছে নকৰে আপোনালোকে কিয় নকৰে আজি মই চাৰি তিনি চাৰি বছৰ সোণাই ৰূপাই অভয়াৰণ্য আপোনালোকে চুব নোৱাৰে মই আপোনালোকক প্ৰত্যাহ্বান জনাইছোঁ আপোনালোকে কওক ইয়াত চৰকাৰী পক্ষ মানুহ আছে আপোনালোকে সোণাই ৰূপে অভয়াৰণ্য জয়ীৰ কাৰণে আপোনালোকে তাত আপোনালোকে বেদখল মুক্ত কৰিবলৈ নোৱাৰে আপোনালোকে তিনিচুকীয়া ডিব্ৰুগড়তো লাখ লাখ বিঘা মাটি বেদখল হৈ থকা কথা ইয়াত আহি কাৰণে আমাৰ এনেধৰণৰ টক শ্ব'ত আহি কাৰণে বহুৱে কৈ গৈছে কিন্তু সেইবোৰ কথা নোলায় চাওক ৱাকফৰ কথা কৈছিল হয় মুছলমান ধৰ্মাৱলম্বী লোকে যদি মনত এনেধৰণৰ এটা চিম্পেথি আহিছে তেওঁলোকে ৱাকফ মাটি তাত এষ্টাব্লিছ কৰিব লাগে যিহেতু তেওঁলোক এতিয়া কথা হ'ল ৱাকফৰ মই যিটো বুজি পাইছো ৱাকফৰ আমি মুতুৱালি নহয় সুৰঞ্জন দত্তই আমচুৰ নামটো ল'ব বিচাৰে নাই মই কৈ দিছো যে আমচুকো এইটো কথা কৈছে যে আমচুৱে কৰে মুছলিম নাই মুছলিম সংগঠন আমচুৱে কি কৰিব নহয় নহয় শুনক আমচুৱে কি কৰিব আমচুৱেতো ছাত্ৰ সংগঠন আমচুৱেতো মাটি নাথাকে নিজৰ যে আমচুৱে আহি কাৰণে তেতিয়া এই টপিকটো আহিব ইয়াতে কি কৈছে মই বুজি নাপালো নাই আপুনি যদি কয় আমচুৱে এই বিষয়টোত যদি ছাত্ৰ সংগঠন হয় তেতিয়াহ'লে এই বিষয়টো চৰ্চা কৰিবলৈ আপুনি আজি ষ্টুডিঅ'ত আহিবই নালাগে আপোনালোকে পজিটিভ ভাইব এটাত লওক না কথাবোৰ পজিটিভ কে মানুহখিনিটো আপোনাৰ সুৰঞ্জন দত্ত ডাঙৰীয়া এটা কথা মই আপোনাক স্পষ্টকৈ কৈ দিছোঁ ইয়াত মোক মতা হৈছে
মই নিজে অহা নাই মোক মতা হৈছে মই আপুনি যে নিধৰণে এটা এজন গেষ্ট ময়ো এজন গেষ্ট হয় ইয়াত মোৰ বিষয়খিনি জানিবলৈ বিচাৰিছে মই মোৰ কবলগাখিনি কৈছো ইয়াত এটো কথা নহয় যে ইয়াত কোনোবা আহি বহিলে তেওঁলোকে নিজৰ ঘৰৰ মাটি দি দিব লাগিব এনে ধৰণৰ কথা নেকি ঘৰৰ মাটি দিব মাটি দিয়া দায়িত্বটো চৰকাৰৰ হয় মই আপোনাক কৈছো মাটি দিয়া দায়িত্ব চৰকাৰৰ হয় আৰু দ্বিতীয় ৰব আপুনি কৈ থাকোঁ মই কোৱাচিল মোক কৈ ল'ব ঠিক আছে আপুনি কৈছে এটা ৱাকফৰ মাটিখিনি দি দিব লাগিব কিন্তু ৱাকফৰ মাটিওতো বেদখল মুক্ত হ'ব লাগিব বেদখল মুক্ত হ'ব লাগিব নে নাই ৱাকফত যে হাজাৰ হাজাৰ বিঘা মাটি যে বেদখল কৰি ৰাখিছে তাততো অকল মুছলমান মানুহে বেদখল কৰি ৰাখালে মই ইয়াত মুছলমান হিন্দু ক'বলৈ বিচৰা নাই মই বেলেগ ধৰ্মাৱলম্বী লোকৰ নাম ইয়াত মই ল'বলৈ উপস্থাপন কৰিবলৈ বিচৰা নাই কৈ দিয়ক না মই কৈ আছো ৱাকফত যোনখিনি মানুহে বেদখল কৰি আছে তেওঁলোকক সেইখিনি বেদখল মুক্ত কৰাৰ দায়িত্ব কোনে ল'ব চৰকাৰে ল'ব নে ল এণ্ড অৰ্ডাৰ আমাৰ হাতত ল'বলৈ আপুনি আপোনালোকে খেলি আছে ল এণ্ড অৰ্ডাৰ লোৱা নাই না আপোনালোকে তথ্য সহ প্ৰমাণ দিয়ক না চৰকাৰে নকৰে তাৰ পিছত আন্দোলন কৰক অহো আৰু হিন্দু মানুহে যদি আপোনাৰ আপুনি যদি নাজানে যে ৱাকফৰ মাটি বেদখল হোৱা কথা তথ্য এতিয়ালৈকে চৰকাৰে দিয়া হোৱা নাই মই ওচৰতে এখন হস্পিটেল ৱাকফৰ মাটিত বহি আছে দি দিয়ক আজি ফেঞ্চি বজাৰত কিমান কিমান কোটি টকাৰ সম্পত্তি আজি বেদখল হৈ আছে আৰে আপোনালোকে অসমৰ বিভিন্ন অঞ্চলত আৰে টিভি সেইটোৱেতো ডাঙৰ কথা হৈছে আমি কিবা এটা বিচাৰিলে আমি কেছ দিব লাগিব মোক কথা এটা শুনক আমি কিয় কেছ দিব লাগে চৰকাৰ কি আমাৰ নহয় নেকি মোক এটা কথা কওক আমি ইয়াতে চাই নহয় নহয় চৰকাৰ আমাৰ হয় নেকি ইমতিয়াজ ডাঙৰীয়া আপুনি শুনক ঠিক আছে মই বুজি পাইছোঁ আপোনাৰ মন কষ্ট দীক্ষিত শৰ্মা ডাঙৰীয়া সুৰঞ্জন দত্ত জয়ন্ত গোস্বামী ডাঙৰীয়া আমি যে ষ্টুডিঅ'ত বহি যে চিঞৰ বাহৰ কৰি আছোঁ আমুক হৈছে তামুক হৈছে আপুনি মাটি পট্টা দিব পাৰিব নে মই দিব পাৰিম নে এই ষ্টুডিঅ'ত থকা বা এই ভিউৱাৰ যিখিনি চাই আছে দিব পাৰিব যদি আপোনালোকৰ ওচৰত তথ্য আছে হিন্দু মানুহে ৱাকাফ বৰ্ডৰ ক'ৰবাত সম্পত্তি বেদখল কৰি আছে তেতিয়াহ'লে আপোনালোকৰ দায়িত্ব যে মুছলমান সমাজৰ যিবিলাক এই অনুষ্ঠান প্ৰতিষ্ঠানে লোকে মানুহে দান দিছিলে দুখীয়া দৰিদ্ৰৰ কাৰণে কোনে এইখিনি দখল কৰি আছে আপোনালোকৰ তথ্য ৰাজহুৱা কৰি দিয়ক তেতিয়া সেইটো হিন্দুৱে দখল কৰি আছে মুছলমান কৈছে অসমৰ মানুহে জানিব লাগে বিশেষকৈ মুছলমান দুখীয়া পীড়িত জনতাই জানিব লাগে তেওঁলোকৰ কাৰণে দান দিয়া সম্পত্তি কোন মানুহে দখল কৰি আছে সেইটোতো আপোনালোকৰ এটা মুছলমান সমাজৰ এটা অনুষ্ঠান হিচাপে ছাত্ৰ সংগঠন সেইটো আপোনালোকৰ দায়িত্ব নহয় ঠিক আছে মই প্ৰতিক্ৰিয়া আপোনাৰ ক'বলৈ বিচাৰি আছোঁ সমাজ মুছলমান হিন্দু শব্দটো মই আনিব বিচৰা নাই আপোনালোকে মুছলমান হিন্দু কৰি কাৰণে মই মুছলমান হিন্দু কৰিব বিচৰা নাই মই কৈ আছো ৱাকফৰ মাটি টিভি অপেনিং মানুহে তেওঁ ক'লে বোলে মুছলমান সমাজ মুছলমান আৰে বেদখলকাৰী বেদখলকাৰী শিৱসাগৰৰ বেদখল কোনে কৰি আছে হিন্দু নে মুছলমান আজি ওলাইছে নেকি নাই ওলোৱা নহয় টিভিত ৰাতিপুৱাৰ পৰা গধূলিলৈকে ফেচবুকত ৰাতিপুৱাৰ পৰা গধূলিলৈকে দেখাই আছে মুছলমান সমাজক বটদ্ৰৱাত উচ্ছেদ কৰিছে বুলি আৰে ভত্ৰ মাটি মুছলমানে দখল কৰিছে তাতে হিন্দুৱে দখল কৰা নাই সেইকাৰণে মুছলমানে দখল কৰিছে সিহঁতক উচ্ছেদ হ'ব লাগে নাম দিয়ক না মই নাজানো আপুনি কিয় দিব লাগে হস্পিটেল মই প্ৰমাণ কিয় দিব লাগে সত্ৰ মাটি যদি কোনোবাই বেদখল কৰিছে কোনোবাই যে প্ৰমাণ দিব লগা পৰা নাই নহয় নিজাববীয়াকৈ উচ্ছেদ কৰিছে চৰকাৰৰ দায়িত্ব হয়নে নহয় আপুনি যেতিয়া চি এমত যায় কেনে সুধক আপুনি এজন অসমৰ ভাল নাগৰিক আপুনি তেতিয়াহ'লে চি এমক পৰা এটা খবৰ লওক যে চি এমৰ হাতত বিভিন্ন দল সংগঠনে গৈ তথ্য দিছেনে নাই যে ক'ত ক'ত ৱাকফৰ মাটি বেদখল হৈ আছে চাওক আপুনি চৰকাৰৰ ওচৰত জনাইছে নে জনোৱাৰ পাছত যদি বেদখল মুক্ত নকৰে আন্দোলনৰ বিভিন্ন কাৰ্যসূচী লোৱা হৈছে তাত মেমৰেণ্ডামত স্পষ্টকৈ লিখা আছে ৱাকফৰ মাটি বেদখল মুক্ত কৰক অমুক অমুক জেগা মাটিখিনি ৱাকফৰ মাটি আপুনি মই শিৱসাগৰ দুটা কথা কৈ দিম প্ৰমাণ সহকাৰে আপুনি এটা সংগঠনৰ পৰা ৰিপ্ৰেজেণ্ট কৰাৰ পাছত হস্পিটেলখন কোনখনে কৰি আছিলে আপুনি অসমৰ মানুহে জনাকে এই অনুষ্ঠানত অপেনলি ক'ব কিয় নোৱাৰে যদি সঁচা কথা হয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক দি পিনি আপোনালোকে কি দিলে কোনে দিলে কোনে গম পায় সাধাৰণ মানুহে মই কৈ দিওঁ শিৱসাগৰৰ অখিল গগৈ ডাঙৰীয়াই যে চিঞৰবাখৰ লগাইছে বটদ্ৰৱাৰ কাৰণে শিৱসাগৰ তলাতল ঘৰৰ ওচৰত পাকুৱাদল আৰু গৌৰী বল্লভ দেৱালয় কাষত যিখিনি মানুহ বহি আছে দখল কৰি মুছলমান মানুহ তলাতল ঘৰলৈ সোমোৱা আগত সেইখিনি দখলৰ কাৰণে অখিল গগৈ ডাঙৰীয়া মাতক না আজি যেনেকৈ শিৱসাগৰ ৰেলৱে ষ্টেচনত দখলকৃত মানুহ উঠাই দিছে মইতো জেগাৰ নাম কৈ দিলোঁ অপেনলি যে আপুনিও কওক কোনখন হস্পিটেল গুৱাহাটীৰ আৰু কোনজন হিন্দু মানুহে দখল কৰি ৰাখিছে অসমৰ মানুহে জানিব লাগে ময়ো জানিব বিচাৰোঁ তেনেকুৱা মানুহ সমাজৰ কাৰণে কালপিতটো সেইটো হিন্দুৱে হওক মুছলমানে দখল ইমতিয়াজ হুছেইন আপুনি প্ৰতিক্ৰিয়া দিয়ক মই চম্পক কলিতাৰ ওচৰলৈ যাব মই অসমৰ ৰাইজে জানিবলৈ বাকী নাই কোনখন হস্পিটেলে ৱাকফৰ মাটি দখল কৰি আছে ফেঞ্চি বজাৰত কাৰ কাৰ বিল্ডিং ৱাকফৰ মাটিৰ ওপৰত বহি আছে তেজপুৰৰ বিভিন্ন হোলাত কোন মানুহ বহি আছে সিহঁত কেতিয়া সেইকাৰণে ইয়াত সোমাইছিল এইবোৰ কথা ক'বলৈ অসমৰ মানুহক নালাগে আৰু সোণাই ৰূপাই অভয়াৰণ্যত
ৰাতাৰাতিৰ ভিতৰত হাজাৰ হাজাৰ মানুহ কৰ পৰা আহি কাৰণে বহি গ'ল সেইখিনি কথা অসমৰ মানুহক বেলেগে আৰু ক'বলৈ নালাগে এইবোৰ কথা চৰকাৰে জানে চৰকাৰে চৰকাৰৰ ইণ্টেলিজেঞ্চে জানে আপোনাৰ দিছে নে ঘূৰাই দিছে কোনে গম পায় এতিয়া অপেনলি গোটেই মানুহে জানিব বেলেগে নাজানিলেও মইতো জানিব লাগে ন মই আপোনাক অপোজ কৰি আছো বুলি আপুনি ভাবি আছে মই অকল হিন্দু মুছলমান কৰোঁ বুলি ভাবি আছে আপুনি মুছলমান মানুহৰ কাৰণে চিন্তা কৰি কওক না মুছলমান সম্পত্তি কোন হিন্দু মানুহে দখল কৰি আছে মই মই প্ৰতিক্ৰিয়া লৈ লওঁ এটা চমু প্ৰতিক্ৰিয়া ইমতিয়াজ হুছেইন আপুনি দিয়ক মই সম্পৰ্ক কলিতা বহুত দেৰি পাৰ হৈ আছে মই তেওঁৰ ওচৰলৈ যাব লাগিব ইমতিয়াজ হুছেইন এতিয়া চাওক এতিয়া যদি মোক মই তেওঁক ক'লে সমস্যাটো যদি সমাধান হৈ যায় তেতিয়াহ'লে সমাধান নহয় আমি অসমৰ মুখ্যমন্ত্ৰীৰ ওচৰত বিভিন্নবাৰ বৈঠক কৰিছোঁ বিভিন্ন আন্দোলনৰ কাৰ্যসূচী হাতত লৈছোঁ বিভিন্নবাৰ আমি স্মাৰকপত্ৰ দিছোঁ আমি ইয়াত যিকোনো কথা কোৱাৰ লগে লগে সেইখিনি কথাৰ ওপৰত যদি ইয়াত আমি আলোচনা কৰিলে সেইখিনি কাৰ্যকৰী হয় তেতিয়াহ'লে বেলেগ কথা এইটো কথাটো সঁচা কথা যে ৱাকফৰ মাটি বহু বেদখল হৈ আছে মই কোৱা নাই হিন্দুৱে কৰিছে বা মুছলমানে কৰিছে বা আন সম্প্ৰদায়ৰ মানুহে কৰিছে মই কৈছোঁ বেদখল মুক্ত হ'ব লাগে ৱাকফৰ মাটিখিনি যোনখিনি মানুহে বেদখল কৰি আছে যদি মুছলমান মানুহে বেদখল কৰি আছে তেওঁলোককো উচ্ছেদ কৰি দিয়ক আমাৰ ক'বলগীয়া নাই নহয় তাত ঠিক আছে সম্পৰ্ক কলিতা আপোনালোকৰ এ আই ডি এফৰ স্থিতি কি আপোনালোকে কৈ আছে যে এই মুহূৰ্তত এই যি উচ্ছেদ হৈছে সেই উচ্ছেদ উচিত নহয় সম্পৰ্ক আপুনি যদি চাই ভাৰতবৰ্ষৰ ষ্টেটাচটো আজি হিউমেন ডেভেলপ ইণ্ডেক্সেই কওক হেপিনেছ ইণ্ডেক্সেই কওক হাংগাৰ ইণ্ডেক্সেই কওক এই দৰিদ্ৰৰ ইণ্ডেক্সেই কওক যিটো ইউ এন অই জাৰি কৰে ভাৰতৰ অৱস্থা খুবেই ভাল নহয় এনেকুৱা এখন দেশত যিটো উচ্ছেদটো কেনেকুৱা ধৰণে হ'ব লাগিব আজি অভিযোগসমূহ কিয় আহিছে যে মুছলমানক টাৰ্গেট কৰি লোৱা হৈছে এতিয়া চাওক মই আপোনাক কওঁ যিখিনি যিবিলাক মাটি কোনোবা ডিপাৰ্টমেণ্টৰ নামত বা কোনোবা অনুষ্ঠানৰ নামত এলটমেণ্ট হৈ আছে তাত যদি কোনোবা বহি আছে তেওঁলোকক উচ্ছেদ কৰিব লাগিব তেওঁলোক যাব লাগিব কিন্তু যিখিনি চৰকাৰী মাটিত যদি কোনোবা কিবা বছৰ বা বিশ বছৰ 25-30 বছৰ ধৰি বহি আছে ভূমিহীন লোক আৰু তাত য'ত বসুন্ধৰা টু তেওঁ ইন্ট্ৰডিউচ কৰিছে সেই সময়ত সেইবিলাক মাটিৰ পৰা সেই নিৰীহ লোকসকলক উচ্ছেদ কৰাটো একেবাৰে অমানৱীয় আৰু যদিও উচ্ছেদ কৰিবলগীয়া হয় এইটো আইনসংগতভাৱে আদালতৰ দ্বাৰা আদালতৰ হুকুম মতেহে উচ্ছেদ কৰিব লাগে নহলে আমি বিগত দিনত দেখি যি আহিছো এইটো একেবাৰে জল জল পথ পথ এনেকুৱা হৈছে যে টাৰ্গেটেড চৰকাৰী ভূমিৰ পৰা মুছলমান মানুহখিনিয়ে যাতে চৰকাৰে ভাল কাম এটা কৰিছে এইটোত আপোনালোকে কিয় এনেকুৱা ধৰণৰ ৰাজনৈতিক মন্তব্য দিছে সম্পক কলিতা ডাঙৰীয়া মই আপোনাক দুটামান তথ্য দিব বিচাৰিছো যে প্ৰথম কথা হৈছে কি যে 1945 চনত প্ৰথমবাৰৰ কাৰণে বৰপেটা মহকুমাৰ কাৱৈমাৰী চৰণীয়া পথাৰ সেই পথাৰত বেদখলকাৰী পূৰ্ববংগীয় মুছলমানৰ লগত সংঘাত আৰম্ভ হৈছিলে আমাৰ থলুৱা হিন্দু মুছলমানৰ সেই সময়ত তাত মুছলমানৰ দেশীসকলৰো মাটি পমুৱা মুছলমানসকলে দখল কৰিছিলে পৰৱৰ্তী সময়ত যেতিয়া গোপীনাথ বৰদলৈ ডাঙৰীয়াই নেতৃত্ব পালে অসমৰ তেতিয়া সেই অঞ্চলসমূহ উচ্ছেদৰ কাৰণে তেওঁ কাম কাজ হাতত ল'লে কিন্তু সেই সময়তে আপোনাক মই এটা কথা মনত পেলাই দিছোঁ যে 26 জুন 1946 চনৰ মঙলদৈত এখন সভা অনুষ্ঠিত কৰিছিলে সমগ্ৰ পমুৱা মুছলমানক একত্ৰিত কৰি ছৈয়দ ছাদুল্লাৰ নেতৃত্বত এখন সভা অনুষ্ঠিত কৰিছিলে তাৰ বিৰোধিতা কৰিছিলে লোকপ্ৰিয় গোপীনাথ বৰদলৈ সেই উচ্ছেদ নীতিৰ বিৰোধিতা কৰিছিলে পৰৱৰ্তী সময়ত স্বাধীন ভাৰতত অসমৰ যেতিয়া নেতৃত্ব পালে গোপীনাথ বৰদলৈ পৰৱৰ্তী সময়ত বিশ্বৰাম মেধিয়ে তেতিয়া অসমত এই উচ্ছেদ অভিযান আৰম্ভ কৰিছিল এই পমুৱা মুছলমানসকলে যিধৰণে খিলঞ্জীয়া থলুৱাৰ মাটি যিসকলে চৰকাৰী ভূমি যি ভৱিষ্যত প্ৰজন্মৰ কাৰণে সংৰক্ষিত ভূমি এই যি দখল কৰি একাধিক্ৰমে দখল কৰি নিজৰ আগ্ৰাসন আৰম্ভ কৰিছিলে কেইবাখনো জিলাত নিজৰ আগ্ৰাসন আৰম্ভ কৰিছিলে সেইসকলক উচ্ছেদ কৰিবৰ কাৰণে কাম কাজ কৰিছিলে কিন্তু তেতিয়া পৰৱৰ্তী সময়ত কংগ্ৰেছৰ দেৱকান্ত বৰুৱা সেই সময়ৰ কংগ্ৰেছৰ নেতৃত্বত থকা দেৱকান্ত বৰুৱা ফকৰুদ্দিন আলী আহমেদ তৈবুল্লা মহম্মদ তৈবুল্লা আদিৰ দৰে নেতাই কংগ্ৰেছৰ নেতাই দিল্লীৰ হাইকামাণ্ডৰ ওচৰত গৈ ক'লেগৈ যে অসমত যদি কংগ্ৰেছ চৰকাৰৰ এই ধৰণৰ
উচ্ছেদ নীতি চলি থাকে, পমুয়ার উপর যদি এই ধরনের উচ্ছেদ নীতি চলি থাকে তেতিয়াহলে ভবিষ্যতের দিনত অসমত কংগ্রেসে পমুয়ার ভোট পাবলৈ সক্ষম নহব, গতিকে কংগ্রেসের ভবিষ্যৎ ব্যাঘাত জন্মিব। পরবর্তী সময় কংগ্রেসে এক ষড়যন্ত্রমূলকভাবে বিভিন্ন সরকারি ভূমিত এই সকল লোকক সংস্থাপিত করবলে চেষ্টা করেছে। আজি এটা কথা বড় সাংঘাতিক ধরনের, এটা সাংঘাতিক গুরুত্বপূর্ণ কথা, আজির ইন্দিরা গান্ধীর কথা আজি উচ্চারিত হয়েছে সকল উচ্ছেদিত লোকে, সেই সকল উচ্ছেদিত লোকে প্রয়াত অসমের মুখ্যমন্ত্রী হিতেশ্বর শইকীয়া ডাঙরিয়ার কথা উচ্চারিত হয়েছে, আজি সেই সকল লোকে কংগ্রেসের নেতা গৌতম বরার কথা উচ্চারিত করেছে, তেওঁলোকক তাত সংস্থাপিত করেছিলে। গতিকে এই ধরনের যদি সমগ্র সরকারি ভূমি সমূহ যদি বিভিন্ন ধরনের নিজের রাজনৈতিক মুনাফার কারণে যদি পমুয়া মুসলমান সকলক যদি রক্ষণাবেক্ষণ দিয়ে তার যদি সংস্থাপিত করবলে, কাজিরঙাত যদি সংস্থাপিত করবলে, আপনি অভয়ারণ্য বিভিন্ন অভয়ারণ্য যদি সংস্থাপিত করবলে, তেতো উচ্ছেদ এটা কথা যে চাওক আজি যে ধরনের বদরুদ্দিন আজমল ডাঙরিয়া সুচার হয়েছে, আমসাঙ্গত যেটা উচ্ছেদ হয়েছিল তেতিয়া বদরুদ্দিন আজমল কত গেছিল, যেটা আজি শিবসাগর একে সময়তে উচ্ছেদিত হয়েছে, আজি কিছুদিন আগতে উজনি অসমের বিভিন্ন স্থানত উচ্ছেদিত হয়েছিল, তাত তেতিয়া বদরুদ্দিন আজমল কত গেছিল, কেবলমাত্র মুসলমান উচ্ছেদ হোক, উচ্ছেদ তো আইনি ভাবে হোক, কোনো বিকল্প ব্যবস্থা নকৰাকে আপুনি এউডিএফ মানুহে এউডিএফ ভিতর কথা কিয় নাজানে, যোৱা বিগত সময়ছোৱাত গৰুখুটিৰ পৰা আৰম্ভ কৰি লামডিঙলৈকে যিমান বৃহৎ উচ্ছেদ কৰিছে অসম চৰকাৰে, আইনী প্রক্রিয়া নাই বুলি যে আপুনি যে কলে যে আইনৰ প্ৰক্ৰিয়াৰ মাজেৰে হ'ব লাগে, যদি আইনৰ প্ৰক্ৰিয়া মাজেৰে হোৱা নাই তেতিয়াহ'লে এউডিএফে গৰুখুটিৰ কথাতে কওক, লামডিঙৰ কথাতে কওক, এউডিএফৰ মানুহে গুৱাহাটী উচ্চতম ন্যায়ালয়ত কিয় আপোনালোকে কেছ কৰিছিলে, কিয় কেছ কৰিছিলে, মানুহক এই ধৰণে আপোনালোকে এইটো একদম সহজ অৰ্থত যে আমি এই কথা পাতি থাকোঁ টুপি পিন্ধাই বুলি যে কয় নহয়, এইবিলাক কাম কৰি নাথাকিব। আর আপনি পলিটিক্যাল মাইলেজ লবর কারণে, পলিটিক্যাল স্কোরিংয়ের কারণে যে কথা কই নিদিব দেই, যিখিনি মানুষ উচ্ছেদিত হয়েছে মুসলমান হোক হিন্দু হোক যিখিনি মানুষ করেছে নয়, আপনার মূর নিচিনা যুব মানুষে এটা এই এনেকে ধরনের আহি কথা কই আছে না, সবে মিসলিড করেছে কারণে হয়েছে, অসমত থকা নেতাবিলাক রাজনৈতিক নেতা আপনার নিচিনা নেতাবিলাকর কারণে এইবিলাক হবলে পাইছে, নাম উচ্চারণ হয়েছে এই গোস্বামী ডাঙরিয়া কই গেল, দিগেন বরার নাম ওলাইছে, গৌতম বরা ডাঙরিয়ার নাম ওলাইছে, প্রয়াত মুখ্যমন্ত্রী ডাঙরিয়ার নাম ওলাইছে কংগ্রেসের, তো এই ধরনের একটা সমাধানের কারণে আপনাদের বস্তুবিল কিয় নকরে। ঠিক আছে, সম্পকলিতা প্রতিক্রিয়া, দখলকারী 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 দখলকারী, আজি গোটেই অসমত এটা আমি খিলঞ্জীয়া মুসলমান কোনজনে দখল করেছে আপনি দেখাই দিব, মুসলমান খিলঞ্জীয়া মুসলমান কোনজনে সত্র মাটি দখল করেছে আপোনালোকক একদম, এই রাজনৈতিক দল গোটেকেইজন আছে, আমচুরু তেখেতও আছে, অসমীয়া খিলঞ্জীয়া মুসলমান কোনজনে অসমৰ সত্র মন্দিরৰ মাটি দখল করেছে, সব পমুয়া মুসলমান, বাংলাদেশী মুসলমান, সন্দেহযুক্ত মানুষ গোটেইবিলাক, অসমৰ খিলঞ্জীয়া মুসলমান জাতি জনগোষ্ঠী আছে না, গড়িয়া মরিয়া জোলা এইবিলাকে কোর্টো এই দলক দখল করা, আপোনালোকে এই পমুয়া মুসলমানখিনি আপোনালোকে এউডিএফে কিয় ইমান বেগজন হিসাবে খাপ থিয় হয়, সমাজ ভাগ ভাগ নকৰিব, আমি খুব সুন্দরকে ইয়াতে আছো,
অসমত হিন্দু মুসলমান খিলঞ্জীয়া মুসলমান বাংলাদেশী মানুহ কিন্তু এই পমুয়া মুসলমানৰ কাৰণে আপোনালোকৰ নিচিনা যিবিলাক ৰাজনৈতিক দল আহি পিনি সমাজত এই ধৰণৰ বিভ্ৰান্তি আমাৰ আপত্তি নাই আমি ভাৰতীয় নাগৰিক অসমীয়া লোকসকলৰ কথাই কৈ আছো ঠিক আছে মই বা পুনৰ আহিম সপকলিতে আহিম মই ইমতিয়াজ হুছেইন আপোনাৰ ওচৰলৈ গৈছোঁ কি ক'ব আপোনালোকে ক্ষেত্ৰত কিন্তু আমচুৰ ভূমিকাৰ ওপৰত কিন্তু প্ৰশ্ন উত্থাপন কৰিছে এতিয়া যিটো তেওঁ মন্তব্য কৰিলে সেইটোত আপোনাৰ প্ৰতিক্ৰিয়া কি চাওক এতিয়া কথা হ'ল বেদখল কোনোবাই কৰিছে বেদখল মুক্ত হ'ব লাগে কিন্তু তাতো কিছুমান কথা চাব লাগিব অসমৰ মুখ্যমন্ত্ৰীয়ে কয় যে মুছলমানৰ বা সংখ্যালঘুৰ যোনখিনি শিশু আছে তেওঁলোকক আমি মেডিকেল কলেজত পঢ়াটো আশা কৰোঁ তেওঁলোকক ইঞ্জিনিয়াৰিং কলেজত পঢ়াটো বিচাৰোঁ আজি গৰুসুতিৰ হওক বৰচলাৰ হওক লামডিঙৰ হওক আৰু শেহতীয়াভাৱে বটদ্ৰবাৰ হওক এইসকল শিশু তেওঁলোকে নাজানিছিল যে 30 বছৰ 40 বছৰ আগত দেৱকান্ত বৰুৱা বা তৈয়বুল্লা বা ফখৰুদ্দিন আলী আহমেদ ডাঙৰীয়াই দিল্লীত গৈ কি কথা পাতিছিল হয়তো জয়ন্ত গোস্বামীয়ে ডাঙৰীয়া কিবা চোৰ্চ আছিল তেওঁলোকে গম পাইছিল এই সৰু বাচ্চাবিলাক তেতিয়া বাতৰি কাকত ওলাই গৈছিল কিন্তু এই বাচ্চাবোৰ তেতিয়া জন্ম হোৱা নাছিল চাগে এই মহিলাসকল যোনে আজি তেওঁলোকৰ যোনবোৰ মডেষ্টি তেওঁলোকৰ যোনে খালিমতা নাই কৰা নাই নাই কৰা তেতিয়াহ'লে মই যদি আপত্তি মই কৈ আছো মই কৈ আপুনি ক'ব দিয়ক ক'ব দিয়ক ক'ব দিয়ক নহ'লে ময়ো মাত দি থাকিম আপোনালোকে কওঁতে মই কওঁ মই কৈ আছো আপুনি ক'লে মই বুজি পালোঁ আপুনি বুজি পালোঁ বুজি পালোঁ আপুনি কিয়নো কথা ক'ব পাৰি যে গোটেই আজি উচ্ছেদিত লোকতো কোনো আপত্তি কৰা নাই নাই কৰা আপত্তি কৰিছে বৰ্তমান আছিলে দিল্লীত ল'ব ৰ'ব মই কৈ আছো এতিয়া যদি আপত্তি নাই কৰা বুলি ভাবে তেতিয়াহ'লে টাইম এইটৰ যোনটো আমি ষ্টুডিঅ'ত বহিছোঁ টাইম এইটো পলিটিকেল পাৰ্টি হয় এজন এআইডিএফৰ হেৰি হয় কৰ্মী হয় এতিয়া যেটো বাইক এজন এআইডিএফৰ কৰ্মী আপুনি চাওকচোন খবৰ লওক আপুনি তেওঁৰ বাইকৰ কথা মই বাদ দিছোঁ মই তেওঁৰ বাইকটো কাটি দিছোঁ টাইম ইটৰ যিমানখিনি ভিডিঅ' লোড হৈছে আপলোড হৈছে আপুনি এবাৰ আপুনি আপুনি এবাৰ আপুনি স্ক্ৰল কৰোঁতে ক'ৰবাত মিছ কৰিছে মই চাই আহিছোঁ কোনোবাই কান্দি কান্দি কৈছে মহিলা তিনিগৰাকী একেলগে আমি এতিয়া ল'ৰা ছোৱালী বাচ্চালৈ ক'ত যাম এজন ব্যক্তিয়ে কৈছে তেওঁ 50 বছৰ ধৰি ইয়াত আছে এজন ব্যক্তিয়ে কৈছে 40 বছৰ ধৰি আছে সেই বয়সস্থ চৰকাৰী মাটিত আছে ওলাব লাগিব 50 বছৰ 100 বছৰ থাকিলে চৰকাৰী মাটি কিবা নিজৰ হয় নেকি আৰে তেওঁ থাকিবই নালাগে এতিয়া চাওক আপুনি তেওঁলোকে থাকিব নালাগে তেওঁলোকৰ শক্তি নাই তেওঁলোকে ঢিঙত তেওঁৰ ঘৰ আছে ৰূপহীত তেওঁৰ ঘৰ আছে ৰূপহীত ঢিঙত তেওঁৰ ঘৰ আছে বুলি আপুনি প্ৰমাণ কৰিব পাৰিব তাৰ পৰা উঠি অহা মানুহ আপোনালোকে প্ৰমাণ কৰিব পাৰিব আপুনি মোক এটা কথা বৰ্তমান কেইদিন হৈছে অহা এইটো হাজং মানুহৰ জেগা আছিলে লালন মানুহৰ জেগা আছিলে কেইদিন লাগে আছিলে 40 বছৰ 50 বছৰ ধৰি কোনোবাই জোৱাই হিচাপে ছোৱালী বিয়া পাতি তাত বহিছে এইবিলাক হেৰি ঢিঙৰ মানুহ এইবিলাক ৰূপহীৰ মানুহ গুচি যাওক তেওঁলোকৰ তালৈ আপুনি যদি এনেধৰণৰ কথাবোৰ কৈ থাকে তেতিয়াহ'লে ন কথাবোৰ যদি কৈ থাকে আপোনাৰ পইণ্ট অফ ভিউটো দি থাকক মই মনে মনে বহি থাকিম ইয়াত আপোনালোক দুজন আছে দুজন আছে এজন ইফালে আছে বাৰু বিভিন্ন উচ্ছেদৰ সময়ত আমাৰ দেখা গৈছিল যে তাত যোনখিনি মানুহ বহিছিল বিশেষকৈ এইখিনি মানুহ আজি বহুতে কৈছে আমি গৰাখহনীয়া পীড়িত লোক হয় আমাৰ মাটিখিনি ভাঙি লৈ যায় তাৰপিছত আমি স্থানান্তৰ হ'ব লাগে এইটো এটা মিছা কথা নহয় কাৰণ অফিচিয়েল অসমৰ ৰেকৰ্ড আসাম গভৰ্ণমেণ্টৰ অফিচিয়েল ৰেকৰ্ডত কয় যে লেক্স লেক্স অফ হেক্টৰ্ছ অফ লেণ্ড ব্ৰহ্মপুত্ৰত কিন্তু যা গৈছে সেই আৰু ব্ৰহ্মপুত্ৰ নদীৰ কিনাৰ কোনখিনি মানুহ থাকে সেইখিনি কথাও আমি জানিব লাগে যোনখিনি মানুহে এতিয়া মাটি নোহোৱাকৈ গুচি গৈছে তেওঁলোকৰ হয়তো এনে ধৰণৰ ঠাই সম্পত্তি নাই যে ম্যাদী পট্টা মাটি ক'ৰবাত কিনিবলৈ পাৰে আমি বৰচলাত গৈ কাৰণে যেতিয়া ছাৰ্ভে কৰি দেখা পাইছিলোঁ তেওঁলোকে আহি বহুতে কোনোবাই কোনোবাই লিখিও দিছিল মাটিবোৰ গাঁওবুঢ়াৰ তাত ছিগনেচাৰ দেখা পাওঁ সেইখিনি বেলেগ কথা তেওঁলোক অশিক্ষিত হোৱাৰ কাৰণে তেওঁলোকে ৰেজিষ্ট্ৰেশ্যনৰ প্ৰচেছটো নাজানে মই বা গোস্বামী ডাঙৰীয়া আমাক তেনেকুৱাকৈ কোনোবাই লিখি দিলে আমি সেইখিনি মাটি কেতিয়াও গ্ৰহণ নকৰোঁ এই দিছ ইজ নট দ্য ৱে কিন্তু কোনোবাই নাই কোনোবাই তেওঁলোকৰ মূৰত কিন্তু সঁচাই যোনটো কৈছিল অলপ আগত টুপি পিন্ধোৱা হৈছে কাজিৰঙাৰ ক্ষেত্ৰতো দেখা গৈছিল সেই জেগাৰ অঞ্চলৰ মানুহে বহুতে সেইখিনি মাটি দখল কৰি ৰাখিছিল তেওঁলোকক মাটি আনিৰ কাৰণে তাত বহাই খেতি কৰিবলৈ দিয়া হৈছিল আধিত সেইবোৰ কথাও আহিছে কাজিৰঙাৰ ক্ষেত্ৰতো পিছত কম্পেনচেশ্যনো দিয়া হৈছে এনেধৰণৰ ঘটনাবিলাক আমি কিন্তু অলপ লক্ষ্য কৰিব লাগে মানৱীয় দৃষ্টিভংগীত আমি চাব লাগে যে সৰু সৰু শিশুসকলৰ যেনে শিশু অধিকাৰ ভংগ নহয় মহিলাৰ অধিকাৰ ভংগ নহয় তেওঁলোকক এটা সু পৰিৱেশ যেনে আমি দিব পাৰোঁ কাৰণ এজন নাগৰিকৰ কিন্তু এইটো মৌলিক অধিকাৰ হয় শ্বেল্টাৰ এটা
ঘৰত থাকিব পৰা যোনটো অধিকাৰ তেওঁলোকৰ মৌলিক অধিকাৰ সেই ক্ষেত্ৰত অলপ ধ্যান দিব লাগে আৰু চৰকাৰে যদিহে বেদখল মুক্ত কৰিবলৈ বিচাৰিছে গোটেই অসমখন তেতিয়া সমান্তৰালভাৱে ৱাকফৰ মাটিও যদি ক'ৰবাত বেদখল হৈছে বেদখল মুক্ত কৰিব লাগে আৰু চৰকাৰে এটা কথা স্পষ্ট কৰক যে অসমত কিমান বিঘা ক'ত ক'ত মাটি কোনে কোনে দখল কৰি ৰাখিছে তাৰ এটা হোৱাইট পেপাৰ ষ্টেটমেণ্ট কিন্তু আমি বিচাৰোঁ কাৰণ নহ'লে আজি ক'ৰবাত হ'ব কালি ক'ৰবাত হ'ব তেতিয়া চাগে আমাৰো অলপ সুবিধা হ'ব এনেধৰণৰ টক শ্ব'বোৰত আমি অলপমান আলোচনা কৰিবলৈ কাৰণ একপক্ষীয়ভাৱে যদি ঘটনাবিলাক ঘটি থাকে তেতিয়া আমাৰ অসুবিধা হ'ব হয় আমি মানৱীয়তাৰ দৃষ্টিৰে চাব লাগে আমি মানৱীয়তাৰ দৃষ্টিৰে চাব লাগে সেই পৰিয়ালটো যিটো লাহৰি ঘাটত আজিৰ কিছুদিনৰ আগতে আপুনি যেনেকৈ কৈছে টাইমেটছ কল কৰিলে পোৱা যায় এইবিলাক টাইমেটছ কল কৰিলে পোৱা যায় যে তাত পোৱা গৈছে লাহৰি ঘাটৰ এটা খিলঞ্জীয়া পৰিয়াল হিন্দু পৰিয়াল তেওঁ থাকিব নোৱাৰা হৈছে কাটৰ অনুৰোধ কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক যে পমুৱা মুছলমানে তেওঁক খেদি দিছে তেওঁলোকে ছটা বজাৰ পিছত সন্ধিয়া ছটা বজাৰ পিছত বাহিৰলৈ ওলাব নোৱাৰে সেই সময়ত বদৰুদ্দিন আজমলৰ দলে কিন্তু মনে মনে থাকে সেইজনৰ হৈ বদৰুদ্দিন আজমলৰ দলে নেমাতে এতিয়া কথাটো হৈছে এইটো যে আজিৰ তাৰিখত আমি যে সত্ৰৰ মাটি বেদখল হৈছে হৰিশংকৰ ব্ৰহ্ম আয়োগত লিপিবদ্ধ আছে স্পষ্ট আছে আজি সত্ৰৰ মাটিৰ বেদখল হৈছে সত্ৰ আয়োগে প্ৰতিবেদন দাখিল কৰিছে আজি চৰকাৰী ভূমি বেদখল হৈ আছে হৰিশংকৰ ব্ৰহ্ম আয়োগে ইতিমধ্যে চৰকাৰক দিছে আজি ইণ্টাৰনেটত তাত এভেইলেবল আছে গতিকে জল জল পট পট ক'ত ক'ত কিমান মাটি দখল আছে স্পষ্ট কথা আজি এটা কথা ঠিক যে মানৱীয়তাৰ দৃষ্টিৰে আমি সেইসকলক চাইছোঁ যিসকলে অবৈধভাৱে দখল কৰিছে অৰ্থাৎ আইন ভংগ কৰিছে কিন্তু আমি মানৱীয়তাৰ দৃষ্টিৰে সেইসকল কথা চোৱা নাই সেইসকল লালুংসকল তাৰ পৰা তেওঁলোকক খেদি পঠিওৱা হ'ল সেইসকল যিসকল চৰকাৰী এক্স আৰ্মি পাৰ্চনেলৰ কাৰণে শান্তি যান যাক এলৰ্ট কৰা হৈছিলে তেওঁলোকে নিজৰ ভূমি ল'বলৈ আহিব নোৱাৰিলে সেইসকলৰ মানৱীয়তাৰ দৃষ্টি নাই নেকি আজি কোনোবাই ষ্টুডিঅ' কোনোবাই টিভিৰ বাই বমটো দেখি কোনোবাই উচুপি দিছে কেৱল মাত্ৰ নিজৰ চিম্পেটি ল'বৰ কাৰণে এইসকল এই ধৰণৰ সংগঠনৰ চিম্পেটি ল'বৰ কাৰণে তাৰ আমি মানৱীয়তা দেখিছোঁ পোনপ্ৰথমে অসমবাসী এজন মই নাগৰিক হিচাপে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ দিছোঁ যে দুবছৰত তেওঁ যিখিনি ষ্টেপ লৈছে অসমীয়া ৰাইজৰ কাৰণে খুব সুন্দৰ আৰু সঠিক সিদ্ধান্ত লৈছে অসমবাসীয়ে এইটোত সহযোগিতা কৰিব লাগে দখলকাৰী দখলকাৰীয়ে অঁ এতিয়া কথা এটা হৈছে কি দখলকাৰী মেক্সিমাম ধৰ্ম হিচাপে মুছলমান আৰু সেইখিনি খিলঞ্জীয়া মুছলমান নহয় ইমতিয়াজ ডাঙৰীয়াই কৈ গ'ল বানপানীত গৰাখহনীয়াৰ ফলত মানুহবোৰ আহি বেলেগ বেলেগ জাইত থ'ল অসমৰ কোনখিনি ঠাইত বছৰেকত দুটা দুটা এইবাৰতো তিনিটা বানপানীত ভুক্তভোগী হৈছে ধেমাজি লখিমপুৰ আমাৰ সেই ছাইডটোত উত্তৰ অসম ছাইডটোত ধেমাজিৰ কিমানজন মিচিং মানুহ ধুবুৰীত গৰাখহনীয়া বুলি দখল কৰিছেগৈ চৰকাৰী মাটি লখিমপুৰৰ কিমান বানপীড়িত আপুনি এনেকুৱা নাম চমৰাজান বুলি এডোখৰ জেগা আছে চমৰাজান ঘৰৰ টিঙলৈকে পানী প্ৰত্যেক বছৰ বানপানী হ'লেই মানে আৰম্ভ হয়েই চমৰাজানৰ কিমানজন খিলঞ্জীয়া অসমীয়া মানুহ বৰপেটা বাঘবৰ জনিয়াত গৈ পিনি দখল কৰিছেগৈ চৰকাৰী মাটি কিন্তু সমগ্ৰ অসমত কিন্তু এই পমুৱা মুছলমান অসমীয়া মুছলমান ক'তো নাপায় দখলকাৰী আপুনি পমুৱা মুছলমান যাক আমি বাংলাদেশী বুলি সন্দেহ কৰোঁ এই মানুহবোৰে কিন্তু সমগ্ৰ অসম ব্যাপী পিনি বেদখল কৰিছে চৰকাৰে আৰম্ভ কৰিছে গৰুখুটিৰ পৰা আৰম্ভ কৰি বৃহৎ উচ্ছেদ অভিযান চৰকাৰে গতানুগতিকভাৱে কৰি গৈ আছে ইমতিয়াজ ডাঙৰীয়া যিখিনি কথা জেগাৰ কথা কৈছে সেইখিনিও চৰকাৰে কৰিবগৈ মই আৰু এটা কথা কওঁ এই যে ঢিঙত যিখিনি হ'ল নহয় ঢিঙত যিটো হ'ল নহয় এই যিজন জোঁৱায়েকে জমাই বিয়া পাতি পিনি জমাই বস্তি কৰিছিলে যিজন জোঁৱায়েক য'ৰ পৰা আহি পিনি এই দহ বিঘা মাটি তাত পাইছিলে তেওঁ য'ত ঘৰ এতিয়া পুলিয়ে পকাই যি যিখিনি হৈছিলে এই বোৱাৰীয়েকক লগত গৈ পিনি এটা তাতে গৈ থাকক মিলাওক প্লাছ চৰকাৰে বিধি বিধান অনুযায়ী যি ধৰণে কৰিব লাগে কৰিব সেইখিনি ঠিক আছে সেইখিনি সুচল হ'ব আৰু আটাইতকৈ ডাঙৰ কথা অখিল গগৈ ডাঙৰীয়াই মাত মাতিছে অখিল গগৈ ডাঙৰীয়াই নিজে ৰ'ব নিজে তেওঁ বিধায়ক তেওঁতো য'তে ত'তে কৈ থাকে আমি এতিয়া সুবিধা পাই ক'ব লাগিবতো তলাতল ঘৰৰ বাউণ্ডেৰীৰ ভিতৰত মই ক'লোতো আপোনাক গৌৰী বল্লভ দেৱালয়ৰ মাটি কোনে দখল কৰিছে সেইখিনি অখিল গগৈ উচ্চাৰণ কৰিব লাগে নহয় তলাতল ঘৰৰ মাটি কোনে বেদখল কৰিছে সেইখিনি কথাও ক'ব লাগিব নহয় আপুনি ক'ব নামখিনি ক'ব
এতিয়া শুনক ইতিমধ্যে আপোনালোকে ব্রহ্ম কমিশনের কথা কলে ব্রহ্ম কমিশনের রিপোর্টটো নিজে হরিশঙ্কর ব্রহ্মডাঙরিয়ে নিজে সিগনেচার করা নাই আর দ্বিতীয়তে যদি এনে ধরনের সত্র মাটির উপর কমিশন বহাই কারণে সরকারে এখন প্রতিবেদন লব পারে ওয়াকফর মাটির উপর এখন কমিশন বহাই কারণে কিয় প্রতিবেদন লব নোৱাৰে আইন সংশোধন কৰিছে না শুনক ওয়াকফ বোর্ডৰ কারণে আইন ইতিমধ্যে নোটিফিকেশন জারি হৈছে এটো 2013 অসম সরকার হেৰিয়াত নাই কিয় নাই কিয় ওয়াকফ বোর্ড কোনে পাতি দিয়ে অসম সরকারে পাতি দিয়ে কমিশন বিলাক আপোনাৰ নাই অসম ওয়াকফ বোর্ড খন অসম সরকারে পাতি দিয়ে অসম সরকারে চিন্তা নকৰিব আপুনি ওয়াকফ বোর্ড চিজিলো ঠিক আছে আপুনি কথা দিছে আমি মাটি কোনে দখল কৰি থৈছে ইয়েস হেকিৰ কথা হেকিৰ কথা আহিব লাগে ইন্টারেস্ট আছে ইয়েস হেকিৰ কথা আহিব লাগে লাগি মানুহ বিলাকৰ লগত বৰ্ডৰ দিনাজনৰ কিমান সু সম্পৰ্ক আছে এই কথা বিলাক ইয়েস এখিনি কথা আহিব লাগে ঠিক আছে মই এটা কন্টেম্প বৰ্ডৰ কৰিছো এতিয়া মই সেই মুহূৰ্তত এটা কথাই কব বিচাৰো যে জি ধৰণে এভিকশন ফ্রি অসমখনৰ মাটিখিনি হৈ আছে আৰু জি ধৰণে আমি ইয়াত আমি উচ্ছেদ মুক্ত বা হেৰি বেদখল মুক্ত কৰিব বিচাৰি আছোঁ উচ্ছেদক আমি ইমানখিনি সমৰ্থন কৰি আছোঁ আমি সমৰ্থন কৰিছোঁ বেদখলৰ বিৰুদ্ধে আমি উচ্ছেদক আমি সমৰ্থন কৰিছোঁ লগে কিন্তু এটা কথা আকৌ মই দুনাই কম যে সৰু বাচ্চাবোৰে বেদখল কৰা নাছিল মহিলাসকলে বেদখল কৰা নাছিল তেওঁলোকৰ মানৱীয় অধিক দৃষ্টিভংগীৰে আমি তেওঁলোকক চাব লাগে সেইকাৰণে চাগে গৰুসুতিত বহু লোকক আজি কিন্তু চৰকাৰৰ ফালৰ পৰা কিন্তু ভূমি আবণ্টন দিয়া হৈছে সেইখিনি কথাও আপোনালোকে পাহৰি যাব সেই হিচাপত লামডিঙতো তেনে এটা প্ৰক্ৰিয়া চলি ইয়েছ আপোনালোকে য'ৰ মানুহ ইয়েছ পঠাই দিয়া হ'ল আৰু লগতে মই এটা কথা জানিব বিচাৰোঁ আজি মই জানিব বিচাৰোঁ যে ইতিমধ্যে নেশ্যনেল মিডিয়াত এটা কথা চলি আছে যে চাইনাই আহি ভাৰতৰ প্ৰায় 2000 স্কুৱেৰ কিলোমিটাৰ ইতিমধ্যে লৈছে সেইখিনি এভিকশ্যন হ'ব না সেইবোৰো এভিকশ্যন কৰিবলৈ তথাপিও মোৰ শেষ কথা হল ইয়াত বহি আমি তৰ্ক বিতৰ্ক কৰিছো সময় যাবগৈ এটা সমাধান সূত্ৰ উলিয়াব লাগে চৰকাৰে জৰীপ কৰি চেঞ্চাছ কৰি যিসকল ভাৰতীয় ভূমিহীন ভাৰতীয় নাগৰিক তেওঁলোকক চৰকাৰে মাটি এলট কৰিব লাগে মাটি দিব লাগে আৰু য'ত তেওঁলোক বহি আছে সেইখিনি মাটি যদি চৰকাৰক দৰকাৰ তেওঁলোকক বিকল্প কৰি ব্যৱস্থা কৰি দিয়াৰ পিছত উচ্ছেদ কৰিব লাগে প্ৰথম কথা আৰু দ্বিতীয় কথা যাৰ ৰেকৰ্ডত মাটি আছে কাগজ পত্ৰত মাটি আছে কিন্তু গৰাখহনীয়া মাটিখিনি গুচি গ'ল সেইসকল লোকক ইণ্টাৰনেল ডিছপ্লেচ চাৰ্টিফিকেট দিব লাগে দি পেলাই স্থায়ীভাৱে এই সমস্যাটো সমাধান কৰিব লাগে নহ'লে আজি আপুনি কাৰণ মানুহটো থাকিবই আজি আপুনি ইয়াক উঠাই দিছে তেওঁ ক'ৰবাত ফুটপাথত থাকিব ক'ৰবাত ক'ৰবাত থাকিবই তেওঁলোক পানী বাঢ়ি গলে আপুনি ভেটি ওখ কৰাটো সমাধান নহয় নলা খান্দিব লাগিব ঠিক তেনেকে এইটো সদিচ্ছাৰে এই সমস্যাটো মই জয়ন্ত গোস্বামী অন্তিম মন্তব্য আৰু প্ৰতিক্ৰিয়া চাওক প্ৰথম কথা হৈছে কি যে উচ্ছেদ চৰকাৰে চৰকাৰৰ যি ভূমি চৰকাৰী ভূমি যিবিলাক বেদখল তেওঁলোক উচ্ছেদ কৰাৰ যিটো চৰকাৰৰ নিৰৱিচ্ছিন্ন প্ৰচেষ্টা এই প্ৰচেষ্টা নিশ্চিতভাৱে চলাই যাব আৰু এটা কথা কি যে এই যে চৰকাৰৰ যি প্ৰচেষ্টা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যে নতুন অসম প্ৰতিষ্ঠা কৰাৰ যি সংকল্প এই সংকল্পত এইসকল যিসকলে ৰাজনীতি কৰে কেৱলমাত্ৰ ধৰ্মৰ সাম্প্ৰদায়িক ভিত্তিত ৰাজনীতি কৰে এ আই ডি এফকে আদি কৰি তেওঁলোকে সদায় তাৰ বিৰোধিতা কৰে আজি এ আই ডি এফৰ বিধায়কসকলে অত্যন্ত কটু মন্তব্য কৰিছে অত্যন্ত তৰল মন্তব্য কৰিছে আমি চম্পক কলিতা ডাঙৰীয়াৰ যোগেদি আমি অনুৰোধ জনাওঁ যে ভৱিষ্যতৰ এখন সুন্দৰ অসম নতুন প্ৰজন্মৰ কাৰণে এটা ভাল অসম প্ৰতিষ্ঠা কৰিবৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আগবাঢ়ি গৈছে গতিকে তেখেতৰ জৰিয়তে মই বদৰুদ্দিন আজমল ডাঙৰীয়াক অনুৰোধ জনাম আৰু বিধায়কসকলক অনুৰোধ জনাম এ আই ডি এফৰ যিসকলে সদায় পমুৱা মুছলমানৰ বাবে পমুৱা মুছলমানৰ ভোট বেংকৰ বাবে সাম্প্ৰদায়িক ৰাজনীতি কৰে গতিকে অসমখন সমন্বয়ৰ অসম অসমখন সংহতিৰ অসম গতিকে তাক যাতে কেতিয়াও বিচ্ছিন্ন নকৰে বদৰুদ্দিন আজমলক আজমলে যাতে কেতিয়াও এইখন অসম ধন্যবাদ সুৰঞ্জন দত্ত অন্তিমতে এইবিলাক যিবিলাক উচ্ছেদ হৈ আছে বটদ্ৰৱাত আজি যিটো হৈ আছে একদম আপোনালোকে 100% থাকক অসমৰ মানুহে ভাল পাইছে আৰু যিসকলে দখল কৰি আছিলে তেওঁলোকে বহুত নিজাকৈ ঘৰবিলাক ভাঙি আগতীয়াকৈ নটিচ দিয়াৰ পাছত নিজাকৈ তাৰ পৰা আঁতৰি গৈছে আৰু তেওঁলোকৰ নিজৰ ঠাই আছেই সেইটোত একদম জামাই বস্তি কথাটো যিটো কথা ক'লে 10 বিঘা 10 বিঘা মাটি সেইটো এডন পাইছে তেওঁলোক ঠিক আছে তো আৰু এই যি প্ৰক্ৰিয়া মই কলিতা ডাঙৰীয়ালৈ UDFৰ কলিতা ডাঙৰীয়া বা আমচুৰ মই তেনেকুৱা কৰা ইয়াৰ আগতে দেখা নাই কিন্তু UDFক দেখিছোঁ তো এটা অনুৰোধ জনাওঁ আপোনালোকে খালি এই বেদখল হ'ব নালাগে বুলি পুনৰবাৰ আকৌ এই মানুহখিনি পক্ষত থাকি পিনি ন্যায়ালয়ৰ দ্বাৰস্থ নহ'ব
সরকারখনক সহযোগিতা করক আর সেই মানুষখিনির কারণে যদি ইমান চিন্তা করেছে নয় কারণে কি স্কোপ আছে সরকারিভাবে সেইখিন করা ব্যবস্থা খালি বেদখল করা আপনাদের লগ নিদিব সুরঞ্জন ধন্যবাদ জয়ন্ত গোস্বামী ধন্যবাদ ইমতিয়াজ হুসেন ধন্যবাদ আর সম্পর্ক আপনি আমার সঙ্গে সংযুক্ত হল ধন্যবাদ কিন্তু এটা বটদ্রবার উচ্ছেদক রাজনীতি ইতিমধ্যে তুঙ্গত উঠিছে কিন্তু এই রাজনীতি কেবল ভোটের আশাত নে কি ধরনের হব সময় গম পাওয়া যাব যুক্তিযুদ্ধের মই দীক্ষিতৰ বিদায় লৈছো ধন্যবাদ নমস্কার।